আপোনালোকে চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট আৰু নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ এই মুহূৰ্তত স্বাগতম জনাইছো মই অসীম দত্তই আৰু এই মুহূৰ্তত মই কংক্ৰিটৰ মহানগৰীৰ যি আচলতে টিভি টাৱাৰ সেই টিভি টাৱাৰ সমীপৰ ৰাজীৱ নগৰত উপস্থিত আছো আৰু ৰাজীৱ নগৰত এইকাৰণেই এই মুহূৰ্তত উপস্থিত হৈছো যে ৰাজীৱনগৰত এই মুহূৰ্তত ৰাজীৱ নগৰৰ পথৰ কাষত দেখিবলৈ পোৱা গৈছে ৰেডিমেড মেজি ৰেডিমেড ভেলাঘৰ আজিৰ সমাজত যদি চাওঁ গ্ৰামাঞ্চলতো যি আচলতে মেজি বা গ্ৰামাঞ্চলত যি ভেলাঘৰ সেই ভেলাঘৰো কিন্তু দেখিবলৈ পোৱা আচলতে দেখাৰ সৌভাগ্য নোহোৱা হৈছে কাৰণ সময় পৰিৱৰ্তনৰ লগে লগে যান্ত্ৰিক জীৱনৰ বা যান্ত্ৰিকতাৰ যুগৰ লগে লগে এতিয়া দেখিবলৈ পোৱা গৈছে অসমীয়া জীৱনৰ কিছু পৰম্পৰা কিছু আচলতে পৰম্পৰা এতিয়া ক্ৰমান্বয়ে শেষ হ'ব ধৰিছে কিন্তু সেই সময়তে যদি আমি চাওঁ এই মুহূৰ্তত কংক্ৰিটৰ গুৱাহাটী মহানগৰীৰ টিভি টাৱাৰ সমীপৰ যি ৰাজীৱনগৰ আছে কাহিলীপাৰাস্থিত ৰাজীৱনগৰত এইসমূহ আহ মেজি দেখিবলৈ পোৱা গৈছে ভেলাঘৰ দেখিবলৈ পোৱা গৈছে খেৰৰ মেজি যদিওবা গ্ৰামাঞ্চলত যদি আমি চাওঁ গ্ৰামাঞ্চলত আচলতে খৰিৰ মেজি দেখিবলৈ পোৱা যায় কিন্তু এই মুহূৰ্তত আমি যি দৃশ্যাংশ দেখুৱাইছো নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ইয়াত কিন্তু খৰিৰ মেজি নহয় খৰিৰ মেজিৰ বিপৰীতে এইবাৰ খেৰৰ মেজি দেখিবলৈ পোৱা গৈছে আৰু খেৰৰ মেজিৰ জৰিয়তে এইবাৰ মহানগৰবাসীয়ে আমেজ লব পাৰিব মেজিৰ আমেজ ল'ব পাৰিব গ্ৰামাঞ্চলৰ দৰে মহানগৰীতো আপুনি আপোনাৰ ঘৰখনত মেজিৰ সোৱাদ ল'ব পাৰিব আমেজ ল'ব পাৰিব এই মুহূৰ্তত এজন স্থানীয় যুৱক আছে তেওঁৰ ওচৰলৈ আহিছো প্ৰথমে আগন্তুক যি ভোগালী বিহু সেই ভোগালী বিহুৰ ওলগ জনাইছো কি ক'ব আচলতে ৰেডিমেড মেজি ৰেডিমেড ভেলাঘৰ দেখিবলৈ পোৱা গৈছে নহয় বৰ্তমান কি হৈছে আমাৰ গুৱাহাটীততো আপোনাৰ ধৰি লওক খেৰ বা এইবিলাকতো মানে আপুনি নাপায় কাৰণ আপুনি জি এছত বনাব আপুনি ক'ত পাৰিব কওকচোন এতিয়া বা যোৰোততো নোৱাৰিব আমাৰ দেখি ধৰি লওক অলপ খোলা জাগা আছে সেইকাৰণে আমি অলপ খেৰটো বাহিৰৰ পৰা আনিছো

ইতিমধ্যে বিক্ৰীও হৈ আছে বুলি আমি জানিব পাৰিছো ভালেকেইটা হৈছে বৰ্তমান আৰু কিছুমান আপোনাৰ ধৰি লওক অৰ্ডাৰ দি থৈ দিছে তেখেতক আমি মানে আমাৰ ডেলিভাৰীও হৈ যায় আৰু আমি ধৰি লওক এইটো এক প্ৰকাৰ বিজনেছ বুলি ক'ব পাৰি বা বিজনেছ নহয়ো কাৰণ আমি ধৰি লওক যিখিনি আমাৰ লাগত হৈছে সেইখিনি আমি ল'ব লাগিবই

ফলত দেখুৱাইছো এই পথৰ কাষত থকা পথৰ কাষেৰে যেতিয়া এই লোকসকল পাৰ হৈ যাব মহানগৰৰ বিভিন্ন প্ৰান্তৰ পৰা যেতিয়া লোকসকল পাৰ হৈ যাব তেতিয়া যদি আপুনি ভাবে যে আপোনাৰ ফ্লেটটোত বা আপোনাৰ ঘৰখনলৈ যদি এটা মেজি আপোনালোকে ল'ব বিচাৰে এটা যদি ভেলাঘৰ নিব বিচাৰে বা আপোনাৰ ঘৰখনত যদি আপুনি এটা মেজি সাজিব বিচাৰে তেনেহ'লে আপুনি এই নম্বৰটোত যোগাযোগ কৰিব পাৰিব বিভিন্ন নম্বৰ আছে বিভিন্ন কেইবাটাও নম্বৰ মই এই মুহূৰ্তত দেখিছো ফ'ৰ চেল বুকিং নম্বৰ বুলি এটা মোবাইল নম্বৰ আচলতে তেওঁলোকে ইয়াত লিপিবদ্ধ কৰিছে আৰু এই মোবাইল নম্বৰ যোগাযোগ কৰি আপুনি আপোনাৰ ঘৰখনৰ বাবে আপুনি এটা ৰেডিমেড মেজি ক্ৰয় কৰিব পাৰিব যদিওবা যদি আপুনি গ্ৰামাঞ্চলৰ লোক যদি আপুনি গাঁৱত বসবাস কৰিছিল কিন্তু এতিয়া কৰ্মসূত্ৰে যদি মহানগৰীত আছে তেনেহলে আপুনি চিন্তা কৰিব লগা কাৰণ নাই কাৰণ আপুনি গাঁওখনত বা আপোনাৰ গ্ৰামাঞ্চলত যদি আপুনি খৰিৰ মেজিৰ আমেজ লৈছিল তেনেহলে এইবাৰ আপুনি মহানগৰীত অন্ততঃ আপুনি মেজিৰ আমেজ লোৱাৰ পৰা বঞ্চিত হব নালাগিব মেজি যদিও বা আপুনি খৰিৰ মেজি গ্ৰামাঞ্চলত দেখিবলৈ পোৱা যায় সহজতে কিন্তু খেৰীৰ খৰিৰ মেজিৰ বিপৰীতে এইবাৰ খেৰৰ মেজিৰ আপুনি কিন্তু আমেজ লব পাৰিব আনহাতে মই আৰু দৃশ্যাংশ দেখুৱাব বিচাৰিম আন কেইবাটাও দৃশ্য আছে মেজিসমূহ আমি দেখুৱাইছো আচলতে বিভিন্ন আকৃতিৰ মেজি দেখিবলৈ পোৱা গৈছে ৰেডিমেড বিভিন্ন আকৃতিৰ মেজি দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে মই মোৰ সতীৰ্থগৰাকীক আগবাঢ়িবলৈ অনুৰোধ জনাম আহ এটা ভেলাঘৰ দেখিবলৈ পোৱা গৈছে এটা সৰু ভেলাঘৰ আচলতে ভেলাঘৰৰো যিটো আমেজ সেই আমেজটো আপুনি ল'ব পাৰিব যিহেতু হেঁপাহৰ ভোগালী আৰু ভোগালীৰ যি উৰুকা সেই ভোগৰ ভোগালীৰ যি উৰুকা সেই উৰুকালৈ বাকী ৰৈছে আৰু সেই এটা দিন বাকী থকাৰ সময়তে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজৰ প্ৰতিগৰাকী লোকক এই মুহূৰ্তত দেখুৱাইছো এই দৃশ্য মহানগৰীত এনেদৰে এতিয়া নিৰ্মাণ কৰা হৈছে ভেলাঘৰ আহ মহানগৰীত এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে ৰেডিমেড মেজি মই যদি ভেলাঘৰটো দেখুৱাব বিচাৰো এটা সৰু অকণমানি সৰু আকৃতিৰ এটা ভেলাঘৰ কিন্তু এই ভেলাঘৰ ঘৰটোৰ যি আমেজ যিহেতু গ্ৰামাঞ্চলত বসবাস কৰা যিসকল লোক আছিল বা গাঁৱৰ আহ চহা জীৱনৰ পৰা যিসকল লোকে বিভিন্ন কৰ্মসূত্ৰে মহানগৰীত বসবাস কৰিছে কংক্ৰিটৰ মহানগৰীত বসবাস কৰিছে তেওঁলোকে যদি তেওঁলোকৰ কণ কণ শিশুক কোন কণ সন্তানক যদি তেওঁলোকে চিনাকি কৰাই দিব বিচাৰে ভেলাঘৰৰ চিনাকি কৰাই দিব বিচাৰে ভেলাঘৰৰ সৈতে বা যদি মেজিৰ সৈতে চিনাকি কৰাই দিব বিচাৰে তেনেহলে আপুনি এই বজাৰখনলৈ আহিব পাৰে এই বজাৰখনত আপুনি আহি আপোনাৰ মন পচন্দৰ এটা মেজি মন পচন্দৰ এটা ভেলাঘৰ আপুনি লৈ যাব পাৰে আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাই খাইছো আৰু নিৰ্বাতাসকল আছে মই নিৰ্বাতাসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে কি কয় যিহেতু ইতিমধ্যে আমি যি তেওঁলোকৰ মুখেৰে যি গম পাইছো ইতিমধ্যে বিক্ৰী আৰম্ভ হৈছে আৰু বিভিন্নজনে ইতিমধ্যে আচলতে বিক্ৰী যি তেওঁলোকৰ অৰ্ডাৰ বা তেওঁলোকে এই ভেলাঘৰসমূহ বা মেজি তেওঁলোকৰ নিজৰ নিজৰ মন পচন্দৰ মেজি তেওঁলোকে ক্ৰয় কৰিছে গতিকে তেওঁলোকৰ ওচৰৰ তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আপোনালোকে আচলতে সম্পূৰ্ণ প্ৰস্তুতি আৰু যিহেতু ভোগৰ উৎসৱ ভোগালী হেঁপাহৰ ভোগালী লৈ মাজত মাত্ৰ এটা দিন আৰু এটা দিন সময় থকাৰ সময়তে আপোনালোকে ৰেডিমেড মেজি হওক ৰেডিমেড ভেলাঘৰ আপোনালোকে নিৰ্মাণ কৰিছে কেনেকুৱা বজাৰ কেনেকুৱা এবাৰ বজাৰতো চলি আছে এতিয়া বৰ্তমান যদি লওঁ আজিৰ দিনটো এইখিনি ৰেডিমেড বনা আছে ৰেডিমেড বনাখিনি কি হয় চেল নহ'লে কোনোবাই অৰ্ডাৰ দিলে আমি বনাই দিম আৰু নহ'লে ৰেডিমেডখিনি বিকিম কিমান কিমান দাম ৰাখিছে আপোনালোকে মেজি আৰু এই ভেলাঘৰ যে কিমান কিমান দাম ৰাখিছে ভেলাঘৰ অৰ্ডাৰ লৈ কথা কাৰোবাৰ ডাঙৰ বনালে সেইটো দামটো বেলেগ হ'ব চাৰি হাজাৰৰ পৰা পাঁচ হাজাৰ ছহাজাৰ দহ হাজাৰলৈকে হ'ব যেনেকুৱা ছিষ্টেম লাগে যিমান ফুড লাগে সিমান দামটো বাঢ়ি যাব এতিয়া অৰ্ডাৰ হিচাপত আমি যি বনাইছোঁ বনাই কিনে হেৰি হ'ল আমি পাঁচশ তলত পাঁচশ ওপৰত তিনি হাজাৰলৈকে বিশেষ কিমান বিক্ৰী হৈছে আপোনালোকৰ খেৰৰ মেজি হেৰি ভেলাঘৰ বিক্ৰী হ'লে বহুতো বিক্ৰী হৈছে এতিয়া হিচাপটো দিলে মালিকে দিবা পাৰিব মালিকৰ লগত হিচাপ আছে

আপুনি কি কব যিহেতু খেৰৰ মেজি নিৰ্মাণত ওলাই আহিছে সকলো কি কব ভাল লাগিছে কৰি আছো এতিয়া এতিয়া হৈছে সেইটো ভাল লাগিছে সৰুতেতো খৰিৰ মেজি দেখিছিলে নিশ্চয় বনাইছো এনেকুৱা উৎসৱ বনাইছো আমাৰ পৰা এনেকুৱাই এতিয়াও সেই আনন্দটো এতিয়াও আছে বৰ্তমান নিশ্চয়কৈ আচলতে এই মুহূৰ্তত মই এই দৃশ্য অংশ দেখুৱাইছোঁ আৰু টিভি টাৱাৰৰ সমীপৰ এই যি দৃশ্য এই দৃশ্য এতিয়া পথৰ মাজেৰে যিসকল যাত্ৰী আছে বা যিসকল লোক আছে পথৰুৱা আছে বাতৰি আছে তেওঁলোকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এইসকল লোকে কাৰণ এইবাৰ কংক্ৰিটৰ মহানগৰীত বসবাস কৰা প্ৰতিগৰাকী লোকে যদি আপুনি আপোনাৰ ঘৰখনত যদি আপুনি মেজিৰ সোৱাদ আমেজ ল'ব বিচাৰে তেনেহ'লে মেজিৰ আমেজ ল'ব পাৰে কাৰণ মহানগৰীৰ আপুনি এই স্থানলৈ যদি আহে কাহিলীপাৰাস্থিত ৰাজীৱনগৰ টিভি টাৱাৰ সমীপৰ ৰাজীৱ নগৰৰ যদি আপুনি পথৰেদি আপুনি পাৰ হ'বলৈ যায় তেনেহ'লে আপুনি পথৰ নিচেই কাষতে এই মেজিসমূহ দেখিব ভেলাঘৰ দেখিব যদিওবা ৰেডিমেড কিন্তু অসমীয়া জীৱনৰ পৰম্পৰাত বা কংক্ৰিটৰ মহানগৰীত কিন্তু এইসমূহো আচলতে দুৰ্লভ দিছ কিন্তু দুৰ্লভ হ'লেও বৰ্তমান সময়ত এইসকল লোকে অহৰহ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে তেওঁলোকে ইতিমধ্যে নিৰ্মাণ কৰি আছে খেৰৰ মেজিয়ে হওক বা খেৰৰ ভেলাঘৰ গতিকে এই মুহূৰ্তত নিউজ এটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজৰ প্ৰতিগৰাকী দৰ্শকক জনাম মহানগৰীত যিহেতু এতিয়া দাম বাঢ়িছে খেৰৰ মেজিৰ কিন্তু আপুনি যদি মেজির আমেজ লোব বিচার এইবার ভোগর ভোগালীত আপুনি যদি মেজির আমেজ লোব বিচার পুয়া। পা হলে আপনি এটাই আহক এই বজারখন আর বজার খতি আপনার মনপছন্দর আপনার মনপছন্দর আকৃতির ভেলাঘর বা মনপসন্দর আকৃতির যে মেজি সেই মেজি লক আর আপুনি কংক্রিটর গুয়াহী মহানগরীত বসবাস করেও আপুনি আমেজ লগ এটা মেজির ভোগর ভোগালীর পুয়া